হাই মই দিলীপ আজিৰ এই ভিডিঅ'টোত চতুৰ্থ খণ্ডৰ মিলৰ পৰীক্ষণমূলক অনুসন্ধান পদ্ধতিৰ যি পৰিশেষ প্ৰণালী আছে এই পৰিশেষ প্ৰণালী আৰু ব্যক্তিৰকী প্ৰণালীৰ মাজত সাদৃশ্য আৰু পাৰ্থক্য সম্পৰ্কে আমি আলোচনা কৰিম ঠিক আছে প্ৰথমতে আমি সাদৃশ্য সম্পৰ্কে আলোচনা কৰোঁ এতিয়া সাদৃশ্যত কি বুলি কোৱা হৈছে যে দুয়োটা প্ৰণালীতে মাত্ৰ দুটা দৃষ্টান্তৰ প্ৰয়োজন ব্যক্তিৰ কি প্ৰণালী দুটা দৃষ্টান্ত প্ৰয়োজন এটা হ'ল সতৰ্থক দৃষ্টান্ত আনটো হ'ল নৈৰ্থক দৃষ্টান্ত মনত আছে এটা সতৰ্থক আৰু আনটো নৈয়াৰ্থক দুয়োটা প্ৰণালীতে দৃষ্টান্ত দুটাৰ মাজত মাত্ৰ এটাৰ বিষয়ত পাৰ্থক্য থকাৰ বাহিৰে আন আন বিষয়ত বহু হুবহু মিল থাকিব এটা মাত্ৰ পাৰ্থক্য থাক পাৰ্থক্য থাকিব বাকীখিনি মিল থাকিব যিটো হয় তিনি নম্বৰ দৃষ্টান্ত দুটাৰ মাজত থকা এই পাৰ্থক্য ভিত্তিতেই দুয়োটা প্ৰণালীৰ কাৰ্যকৰণ সম্বন্ধ প্ৰতিষ্ঠা কৰা হয় এই পাৰ্থক্যৰ ভিত্তিতেই কাৰ্যকৰণ সম্বন্ধ প্ৰতিষ্ঠা কৰা হয় তিনিটা সাদৃশ্য দিলোঁ গতিকে দুয়োটা প্ৰণালীয়ে একেটা নীতিৰ ওপৰতে প্ৰতিষ্ঠিত বুলি কোৱা হৈছে কিন্তু এই দুয়োটা প্ৰণালীৰ মাজত থকা এনে গুৰুত্বপূৰ্ণ বিষয়ত সাদৃশ্যবোৰ লক্ষ্য কৰি কিছুমান তৰ্কবিদে পৰিশেষ প্ৰণালীক বেকিৰিকী প্ৰণালীৰেই এটা বিশেষ ৰূপ বুলি বৰ্ণনা কৰিব খোজে গতিকে যদি বৰ্ণনা কৰিব খোজে যদি বুলি কয় বিশেষ ৰূপ বুলি কয় তেতিয়াহ'লে কিন্তু ই গ্ৰহণযোগ্য হয় নে নহয় সেইটো আমি চাব লাগিব এয়া গ্ৰহণযোগ্য নহয় কাৰণ দুয়ো প্ৰণালীৰ মাজত কিছুমান গুৰুত্বপূৰ্ণ বিষয়ত পাৰ্থক্য দেখা যায় যদিও কিছুমান ক্ষেত্ৰত সাদৃশ্য আছে কিন্তু এই সাদৃশ্যৰ ওপৰতেই ভিত্তি কৰি আমি পৰিশেষ প্ৰণালীক ব্যক্তিৰেকী প্ৰণালীৰ বিশেষ ৰূপ বুলি ক'ব নোৱাৰোঁ মনত ৰাখিব পৰীক্ষাত আহে যে পৰিশেষ প্ৰণালীক ব্যক্তিৰেগী প্ৰণালীৰেই বিশেষ ৰূপ বুলি ক'ব পাৰিনে বিশেষ ৰূপ হয়নে বিশেষ ৰূপ হয় কথাষাৰ সঁচানে ঠিক তেনেকুৱা ভিন্ন ধৰণৰ প্ৰ প্ৰশ্ন আহিব পাৰে মনত থাকিব এক নম্বৰ ব্যক্তিৰেগী প্ৰণালী নয়াৰ্থক দৃষ্টান্তটো পৰীক্ষণৰ দ্বাৰা সংগ্ৰহ কৰা হয় আনহাতে পৰীক্ষা প্ৰণালী এই দৃষ্টান্তটো পূৰ্বজ্ঞানৰ পূৰ্বজ্ঞান পূৰ্বজ্ঞান ভিত্তিক বা পূৰ্বজ্ঞানৰ ভিত পূৰ্ব অভিজ্ঞতাৰ ভিত্তিত সংগ্ৰহ কৰা হয় পূৰ্ব অভিজ্ঞতাৰ ভিত্তিত সংগ্ৰহ কৰা হয় প্ৰথমতে কি বুলি কৈ আছে যে ব্যক্তিৰ কি প্ৰণালীত নৈয়াৰ্থ দৃষ্টান্তই পৰীক্ষণৰ দ্বাৰা সংগ্ৰহ কৰা হয় কিন্তু পৰীক্ষা প্ৰণালীত পূৰ্ব অভিজ্ঞতাৰ ভিত্তিত সংগ্ৰহ কৰা হয় পূৰ্ব অভিজ্ঞতাৰ ভিত্তিত আগমনৰ আগমন অনুমানৰ পৰা নিগমন প্ৰক্ৰিয়াৰে পোৱা যায় অলপ বেলেগ হয়নে নহয় দুই নম্বৰত ব্যক্তিৰেগী প্ৰণালীত যিটো ঘটনা উপস্থিত থাকিলে কাৰ্যটো ঘটে আৰু উপস্থিত নাথাকিলে কাৰ্যটো ঘটিব নোৱাৰে একমাত্ৰ সেই ঘটনাটোৰ লগতেই কাৰ্যটোৰ কাৰণ বা সম্বন্ধ স্থাপন কৰা হয় আনুসংগিক অপৰিৱৰ্তিত ঘটনাবোৰৰ কাৰ্যকৰণ সম্বন্ধ কি তাৰ বিচাৰ কৰা নহয় আনহাতে পৰীক্ষা প্ৰণালীত আনুসংগিক ঘটনাবিলাকৰ কাৰ্যকৰণ সম্বন্ধ জ্ঞানৰ সহায়তহে আলস্য বিষয় কাৰ্যকৰণ সম্বন্ধ অনুসন্ধান কৰা হয় তিনি নম্বৰত ব্যক্তিগী প্ৰণালীত আনুসাংগিক ঘটনাবোৰৰ কাৰ্যকৰণ সম্বন্ধৰ কোনো জ্ঞান নাথাকিলেও আলস্য ঘটনাৰ কাৰ্যকৰণ সম্বন্ধ স্থাপন কৰিব পাৰি আনহাতে পৰিশেষ প্ৰণালীত আনুষাংগিক বিষয়বোৰৰ কাৰ্যকৰণ সম্বন্ধ জ্ঞান আগতেই থাকিব লাগিব নহ'লে প্ৰণালীটো প্ৰয়োগ কৰিব নোৱাৰি চাৰি নম্বৰ ব্যক্তিৰেকীৰ প্ৰণালী মূলতঃ পৰীক্ষণৰ প্ৰণালী আনহাতে পৰীক্ষা প্ৰণালী নিৰীক্ষণ আৰু পৰীক্ষণ দুয়োটাৰে প্ৰণালী তাৰমানে বৃত্তিৰিকী প্ৰণালী আমি জানোৱেই যে পৰীক্ষণৰ প্ৰণালী কিন্তু পৰীক্ষা প্ৰণালী নিৰীক্ষণ আৰু পৰীক্ষণ উভয়ে হয় উভয়তে প্ৰয়োগ কৰা হয় গতিকে এই নিৰীক্ষণ আৰু পৰীক্ষণ প্ৰণালীৰেই উভয়েই অৰ্থাৎ পৰ্যবেক্ষণৰ প্ৰণালী ব্যক্তিৰকে প্ৰণালী গুণগত প্ৰণালী আনহাতে পৰীক্ষা প্ৰণালী প্ৰধানকৈ পৰিমাণগত প্ৰণালী বা পৰিমাণৰ প্ৰণালী ছয় নম্বৰত ব্যক্তিৰ কি প্ৰণালী এটা বিশুদ্ধ আগমনাত্মক প্ৰণালী ব্যক্তিৰ কি পদ্ধতি বিশুদ্ধ আগমনাত্মক প্ৰণালী মনত ৰাখিব কথাটো আনহাতে পৰিশেষ প্ৰণালী কিছু পৰিমাণে নিগমনাত্মক কাৰণ এই প্ৰণালী পূৰ্ব জ্ঞাত আগমনৰ পৰা নিগমন প্ৰক্ৰিয়াৰ সহায়ত আলস্য ঘটনাৰ কাৰ্যকৰণ সম্বন্ধ বিচাৰ কৰা হয় তো আকৌ আছে কাৰ্য কাৰ্য সংমিশ্ৰণৰ ক্ষেত্ৰত ব্যক্তিৰ কি প্ৰণালীক প্ৰয়োগ কৰিলে সি কাৰ্যকৰী নহয় আনহাতে সমজাতীয় কাৰ্য সং সংমিশ্ৰণৰ ক্ষেত্ৰত পৰিশেষ প্ৰণালী বিশেষভাৱে প্ৰযোজ্য আঠ নম্বৰত ব্যক্তিৰকী প্ৰণালীক যথাযথভাৱে প্ৰয়োগ কৰিব পাৰিলে সুনিশ্চিতভাৱে কাৰ্যকৰণ সম্বন্ধ প্ৰমাণ কৰিব পাৰি আনহাতে পৰিশেষ প্ৰণালী প্ৰধানকৈ আৱিষ্কাৰৰ প্ৰণালী আৱিষ্কাৰৰ সংকেতৰ প্ৰণালী বুলি কোৱা হৈছে সেইকাৰণে এই প্ৰণালীয়ে অজ্ঞাত কাৰণ সম্পৰ্কে এটা সংকেতহে মাত্ৰ দিব পাৰে তো ব্যক্তিৰ কি প্ৰণালী আৰু পৰিশেষ প্ৰণালীৰ মাজত থকা এই পাৰ্থক্যবোৰৰ পৰা দেখা যায় যে যদিও এই দুটা বা দুয়ো প্ৰণালীৰ একেই নীতিৰ ওপৰত প্ৰতিষ্ঠিত তথাপি পৰিশেষ প্ৰণালী এটা স্বতন্ত্ৰ প্ৰণালী ই ব্যক্তিৰ কি প্ৰণালীৰ এটা বিশেষ ৰূপ মাত্ৰ নহয় অৰ্থাৎ বিশেষ পৰিশেষ প্ৰণালী এটা স্বতন্ত্ৰ প্ৰণালী ই ব্যক্তিৰ কি প্ৰণালী এটা বিশেষ ৰূপ নহয় ঠিক আছে ইয়াৰ পিছৰ ভিডিঅ'টোত আমি পৰিশেষ প্ৰণালীৰ সুবিধা আৰু অসুবিধা সম্পৰ্কে আলোচনা কৰিম এতিয়া আমি কি আলোচনা কৰিছিলোঁ ব্যক্তিৰ কি প্ৰণালীৰ সাদৃশ্য আৰু বৈসাদৃশ্য ব্যক্তিৰ কি আৰু ব্যক্তিৰ কি প্ৰণালী আৰু পৰীক্ষাগ প্ৰণালীৰ সাদৃশ্য আৰু বৈসাদৃশ্যৰ কথা আলোচনা কৰিছিলোঁ ইয়াৰ পিছত আমি আলোচনা কৰি আছোঁ পৰিশেষ প্ৰণালীৰ সুবিধা অসুবিধা সম্পৰ্কে আমি আলোচনা কৰি আছোঁ ইয়াৰ পিছৰ ভিডিঅ'টোত যদি তোমালোকে ভিডিঅ'টো চাই আছা তেতিয়াহ'লে যদি ভাল লাগে লাইক ড্ৰপ কৰিব শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ধন্যবাদ